Gokin, Aiza Day. Are babua, dekhte nahi ho ka? বেলেগ লুটিয়াই লৈ ব্ৰাছ কৰি আছা যে ওপৰ মাহ হৈ থাকোঁতে তহঁতে যি কৰিব লাগে কৰিলি নহয় মই লুটিয়াই লৈছো বাৰু হওক ঈশ্বৰে চকু মেলি চালেই হ'ল আৰু একেটকৈ চকুৱা এখনৰ ব্যৱস্থা কৰিব লাগিব নহলে যিজনীহে চিলনী আছে থপিয়াব নাই কোনো কথাতে কাৰো কাণষাৰ নাই ইফালে জোৰ কাম তাতে দাঁতকতে পৰি আছে ৰাতি পুৱাৰ পৰা ৰাতি বিচনাত পৰালৈকে মই মানুহ এজনীয়ে উৎপতিও কৰি মৰিছো কাৰোতো খবৰেই নাই গুডু অ গুডু নাই ক'ত মৰি আছে জানো লাভ নাই এতিয়া চাইলেঞ্চাৰে কোলা ধোৱা বাছ কৈ দিব মা কথন ময়ো আছো বুলি গম পালে কিজানি এক্সেলটোডাল কিজানি কমেই পকাই শনি শিৰত উঠিছে বেচেৰি যথেষ্ট কষ্টও হয় নহয় খংটো অনবৰতে উঠিয়েই থাকে এতিয়া এই বেয়া হাত ভৰিখন লৈ মই কাৰ বাপেকৰ মূৰটো কৰিব লাগে আৰু এই পোৱালিটো মহা অঘাইত্যং নহয় একে জ্বলাই খাইছো বকে কেতিয়াবা মাকথনি খং উঠিব হে আপুনি একো নকম নকওঁ নহয় আজিকালি মাকথনি নুশুনাৰ ভাও ধৰি থাকোঁ সকলোৱে কলা বুলিয়ে ভাবে বঢ়িয়া কৰে নহয় মানে এনেকৈ কলৰ পাৰত আৰে মোৰ ঘৰ মোৰ মাটি মোৰ ঘৈণী দৰকাৰ হ'লে ইয়াতে বিচনা পাৰি মই ফুল সজ্জা পাতিম কোনে কি কৰিব কোন নহয় মানে মোৰ লাজ লাগে তাকে কোৱা শুনাচোন আচ্ছা মই যে তোমাক ইমান ধুনীয়া দেখোঁ তুমি বাৰু মোক ধুনীয়া দেখানে মানে মই দেখো ঠিক আছে তেনেহ'লে তুমি মোক লৈ কবিতা এটা লিখা কবিতা মানে মই নাজানো নহয় এ পাৰিবা এতিয়া মই তোমাৰ প্ৰেমত কিমান মতলীয়া হৈ থাকোঁ বিশ্বাস কৰা থানাত যে ডিউটি কৰি থাকোঁ মোৰ মনটো এনি টাইম তোমাক তোমাৰ কাষতে থাকে তুমি জানো মোৰ প্ৰেমত পৰা নাই পৰিছো জানো নহয় বিয়াৰ পাছতে তুমি মোৰ প্ৰেমত হাম খুৰি খাই পৰিছা এতিয়া এটা কাম কৰা এটা কবিতা লিখা কবিতা এইটো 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 এই দাঁত ঘঁহি থকা মূৰটোক লৈ এই এই মূৰটোক লৈ এইটো এই দাঁত ঘঁহি থকা মূৰটোক লৈ কবিতা এটা লিখা মই পিছত লিখি দেখুৱাম প্ৰমিজ দেখুৱাব লাগিব কিন্তু প্ৰেমত কবিতা লাগিব জীপ গাড়ীৰ হেডলাইট যেন তোমাৰ চকু তোমাৰ নাক যেন এটা ষ্টেপ গান লিখিম তুমিও দেখুৱাব লাগিব কিন্তু হ'বতো হ'ব জীপ গাড়ীৰ হেডলাইট যেন তোমাৰ চকু দিনৰ দিনটো মানে মোৰ মূৰৰ চুলি ডাল ডাল কৰিব কিবা এখনকতো সহায় কৰিবলৈ কোনোৱে নাই গুডু ঐ গুডু পকাই আছো আপুনি চিন্তা নকৰিব আপুনিতো একো নুশুনেই তইহে পিছে বৰ বেয়া জলপান সোপা চোপাই আছো ঐ কেৰমখন লৈ গীতলৈকে যাওঁগৈ বল তাতহে জমিব নালাগে মোৰ আজি ঢেৰ কাম আছে আপুনি অলপ অকলে খেলক মই গৈ থাকোঁ চাহ পানী অকণ দি দিওঁ এতিয়া যি ভাত তিতা তিতা লাগিব নহয় এই নালাগে আজি নাখাওঁ ৱালা তোক অনন্দা
আপুনি কত আছে? ময়ে মোহন বটা ঘৰত আছো, কচোন। বেগেতে আহকচোন, মাৰ কিবা এটা হৈছে, উশাহ ল'বলৈ অলপ কষ্ট পাইছে। কি, মই গৈ আছো, ৰ বটা, মই আহি আছো। মাহৰ মাৰ দেখি তিলে বেট মেলিলে হবলা। অকমান পানী অকমান খাই দিয়াচোন। জানো বুঝিছানে, গোটেই মানুহজনী উশাহ ল'বলৈ কষ্ট পাই একেবাৰে জ্বৰে ঘামাদি কামিছে। ইমানকে কৈছো বুজিছেনে, ডাক্তৰ ওচৰলৈও নাযায়। এনেই চিঞৰ বাখৰখন কৰি আছো, মোৰ একো হোৱা নাই। তুমি একো নাই হোৱা বুলি ক'লেই হ'ব নেকি? অঁতো আমি দেখিছো নহয়, এই মানুহজনীক লৈ মই আৰু নোৱাৰিছো বুজিছা অৰ্ণৱ। হ'ব হ'ব, এতিয়া নোৱাৰিছো বুলি কৈ একো লাভ নাই। কি লাভ নাই? মানে এতিয়া ৰিপ্লেচ কৰিব মানে সলাবও নোৱাৰে, আৰু নতুন বিচাৰিলেও পাবলৈ নাই। বৰ অপ্ৰয়োজনীয় সময়ত কমেডি কৰিব পাৰা দেই। আণ্টি, এতিয়া তাৰমানে অলপ ভাল পাইছে? একেবাৰে অলপ ধতুৱা উকিল বুইছা, কোৰ্টত যুক্তি দিলে আৰু শিৰ ফুলে ফুলে কথা ক'লে কি ডাল হ'ব। তোমাক মই এতিয়াও কৈছো, ব'লা এবাৰ ডাক্তৰক দেখুৱাই আনোগে। নহয়নো কি, এই মানুহজনী মানে দিনে দিনে কৃপণ হৈ গৈ আছে হ'বলা। হেৰা অনৰ, এই বেতডালা নাচোন, ইয়াক এচাত দিওঁ। কথা কয়, দুইটা একে হ'ল বুইছা। নহয় আণ্টি, আপুনি যদি এবাৰ দেখুৱাই আহে। শুনা, মোৰ সেই হাৰ্টৰ অসুখটো নাই জানো, কেতিয়াবা অকণমান আমনি কৰে, ঔষধ খায়ে আছো নহয়, গাটো অকণমান বেয়া লাগে, শুই দিলেই ভাল পাওঁ। না না না, ৰবাচোন, তোমাৰ সমস্যাটো ক'ত? এবাৰ দেখুৱাই তোমাৰ আপত্তি কিহৰ? এই বুঢ়াটোৰ চিন্তাটো অকণ বেছি বুইছা। দেখুৱাবলৈ যাম, দুইটাই মিলি এনেকুৱা কৰিছে যে জমৰ ঘৰৰ টিকেট কাটি যে পকেটত থৈ দিছে। বয়সৰ লগে লগে মানুহৰ এনেকুৱা দুই এটা সমস্যা থাকেই নহয় জানো অৰ্ণৱ। হ'ব, তুমি মনে মন থাকা। ঐ যাচোন, মাৰক এগিলাচ জুচ বনাই দে। অঁ, মাৰ যাবলৈ ওলাইছে, খুৱাই বুৱাই পঠিয়া। মানে কৈছো নহয় আণ্টি, এই বুঢ়াটো বেছি অকৰা, ভয়াতুৰ মস্ত। তেখেতে আপোনাৰ কেয়াৰ লয়, আপুনি ভালে পাব লাগে। তেখেতে বোলা কম বুলি ভাবিছে, মই বাৰে বাৰে কম তথাপিও পাহৰে। হেই এইটো মনে মন থাক, আকৌ নহলে তোকো কাঠগড়াত থিয় কৰাই থবগৈ। কি পাহৰিলে? ঔষধ খাবলৈ। মই হিচাপ কৰোঁতেহে গম পাইছো দুদিন ধৰি ঔষধ খোৱাই নাই। আণ্টি, এনেকুৱা কৰিব নাপায় নহয়। হ'ব এতিয়া, ঢোলপুতি তাকে তুমি শুনাবগৈ নালাগে, এনেও আজি দিনটোলৈ হৈছে আৰু, মুখ একেবাৰে ওন্দোলাই আছে। অৱশ্যে তাৰো দৰৱ আছে। ঐ তই যাচোন, ভালকৈ জুচ এগিলাচ বনাগৈ। অঁ, মই আমাৰ ফুকনদাকে ফোন কৰি মাতি দিওঁ। ফুকনদাক তোৰ তে তেৰি কেলে কেলে বাদ দিয়ক, তেওঁ মুঠতে এপাক আহিব। মিছামিচি, হ'ব আপুনি বহি থাককচোন, মিছামিচি কৰি থাকক। অৰ্ণৱ কোৱাচোন। অঁ অঁ, পালোঁ পালোঁ। নাই নাই, মই ঘৰ পালোহি। অঁ হয় নেকি, তুমিতো ফোন কৰাৰ কাৰণে মই ল'ৰালৈকে গুচি আহিলোঁ। ঠিক আছে ৰ'বা, মই ৰুমত সোমাই এপাক গৈ আছোঁ। অ'কে। আজি এক গিলাচ জুচ পুৰা খাই দিম। ঐ লাতুম, ঐ মোৰ পাৰ্চটো লৈ আহচোন। পাৰ্চ বাহ আমৰাৱতী বাহ,
বাহ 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 অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। য়েছ কওকচোন। মোক আপুনি নিশ্চয় চিনি পাইছে। হয়, মই দেখিছোঁ। সৌটো আমাৰ ঘৰ, মই আপোনাক সদায় চাই থাকোঁ, মানে দেখি থাকোঁ। ঠিক আছে বাৰু, আপোনাৰ প্ৰব্লেমটো কওকচোন। নাই, আপোনাক দেখাত মোৰ একো প্ৰব্লেম নাই, বহিবলৈ নকয়। বহকচোন বহক। কওকচোন, মোৰ মানে জৰুৰী কাম কেইটামানৰ কাৰণে আকৌ যাব লগা আছে। মানে আপুনি যে আমাৰ ওচৰৰে ডিস্পেঞ্চাৰীখনত জইন কৰিছে সেয়া মই জানো। বুজিছোঁ, কিন্তু মই আপোনাক কিদৰে সহায় কৰিব পাৰোঁ? ওহ, মিষ্টাৰ ফুকন, আজি আপুনি ডিউটিলৈ যোৱা নাই নেকি? নাই নাই, গৈছিলোঁ, মানে কিবা বিশেষ কাম এটাৰ কাৰণেহে উভতি আহিছোঁ। কাম মানে পাৰোঁ, মানে এওঁ লগত? নহয় আণ্টি, মানে এখেতক দেখি চিনাকিও হ'লোঁ, মোৰো দুটামান প্ৰব্লেম হৈ আছে, তাকেই এডভাইচ লৈ যাওঁ বুলি ভাবিলোঁ। নহয় চাওক, মোৰ মানে আজি অলপ দৌৰাদৌৰি হৈ আছে, মানে কেছ এটাৰ কাৰণে এফালে যাব লাগে। কেছ মানে কোৰ্টত? নহয় নহয়, মেডিকেল কেছহে, অলপ ইমাৰ্জেঞ্চি। আপুনি যাওক মিষ্টাৰ ফুকন, পাৰোঁ। তোমাৰ কি প্ৰব্লেম হৈছেনো? কি হৈছেনো? মানে খাবলৈ মন নাযায়, ৰাতি টোপনিও নাহে। মই অনুমান কৰিছোঁ তুমি বেছিভাগ সময় বাৰাণ্ডাত নহ'লে খিৰিকীৰ ওচৰত গান গাই থকা শুনিছোঁ নহয়। মিষ্টাৰ ফুকন, আপুনি যাওক, এই প্ৰব্লেমটো ময়ে ছল্ভ কৰিব পাৰিম। হ'ব দিয়ক আণ্টি, মই পিছত আহিম। অ' নালাগে, ৰ'বা, তুমি মোক 100 গ্ৰাম মিঠিগুটি আনি দিবা, 50 গ্ৰাম আজোৱাইনি আৰু 25 গ্ৰাম কালজিৰা আনি দিবা। তোমাক মই ধুনীয়া ঔষধ এটা বনাই দিম। তুমি খোৱাৰ আগে আগে সদায় গৰম পানী এগিলাচৰ লগত গুড়াখিনি খাই দিবা, তোমাৰ সকলো বেমাৰ ভাল হৈ যাব। হ'ব পাৰোঁ, মই এতিয়া যাওঁ। ৰাতি শোওঁতে খাটি সৰিয়হৰ তেল দুটোপাল নাকত দি শুবাচোন। হ'ব আণ্টি, আপুনি দিনত শোওঁতেও দিবচোন। পাহৰি, এই ইলা কাকতিক চিনি পোৱা নাই, এদিন আচাৰ্যনী ইলা কাকতি হৈহে এদিন। আজি এক গিলাচ জুচ পুৰা খাই দিম। ঐ লাতুম, ঐ মোৰ পাৰ্চটো লৈ আহচোন। ওৱা, পাৰ্চ বা আকৌ কিয় লগা হ'ল? ঐ শুনিছ না, ঐ মোৰ পাৰ্চটো লৈ আহ, চেণ্টাৰৰ পৰা আহিবগৈ লাগে। কেলেবা যাব লগা হ'ল? দৰকাৰ আছে, কোনেও জনাৰ প্ৰয়োজন নাই। ঐ লাতুম। অঁ গৈছোঁ দেউতা। মই বিচাৰি পোৱা নাই। কি হ'লনো? এই ৰ'ব, আপুনি বহক। তুমি দেখোন একো বিচৰাই নাই। একো বিচাৰিবও নালাগে, আপুনি নাটকখন উপভোগ কৰক। নাটক? মা আৰু দেউতাৰ এইখন আচলতে বেলেগ নাটক। এইখন জানো নাটক হয়, এইখন চিৰিয়েলহে। ঠিক কথা কৈছে অনুদা, খণ্ড খণ্ডকে ৰেগুলাৰ চাবলৈ পাওঁ নহয়। অঁ গৈছোঁ, মই বিচাৰি পোৱা নাই। এই সময়ত আপোনাক পইচা কিয় লগা হ'ল আৰু কি কাৰণত চেণ্টাৰলৈ যাব লগা হ'ল? যাওঁ আৰু চেণ্টাৰলৈ, বহুদিন বস্তু এটা খোৱা নাই, খাই আহোঁগৈ। একো দৰকাৰ নাই, খবৰদাৰ, একদম খবৰদাৰ। এইখন কাৰো স্কুল নহয় আৰু কোনো হেডমিষ্ট্ৰেছো নহয়,
টেনশনটো লাগি গ'ল যেতিয়া নহয় খাবই লাগিব যাওঁ ভালকে টানিব লাগিব যাওকচোন কেনেকৈ যায় মই চাওঁ এ দৰকাৰ নাই আমাৰ কথা কোনেও চিন্তা কৰা দৰকাৰ নাই এতিয়া পৰা মোৰ যি মন যায় তাকে খাম অফোনটো চোৱা কোনো অফোনৰ কথা নাই ৰাতিকে এটা দীঘল বটল আনিব লাগিব লাতুম ঐ লাতুম চাও মোৰ ঔষধ কিনি লৈ আনচোন গৈছো এতিয়া ঔষধ খোৱাৰ সময় খাব লাগিব একেলগে চাৰি পাঁচটামান খাই দিম যি হয় হৈ থাকক একেলগে পাঁচটা ঔষধ খালে একেদিনাই অসুখ ভাল নহয় যিমান বেয়া হয় হওক যাতে মই আৰু কাকো অশান্তি কৰি থাকিব লগা নহয় মই থাকিলেহে সকলোকে অমুকটো নাখাব তমুকটো খোৱা বেয়া এইবোৰ কৈ থাকো নাথাকিলে কাৰণো কি ক্ষতি হ'ব দেউতা আপুনি ওলাই যোৱাৰ কথা কৈছিল যে যাওঁতে বস্তু এটা লৈ আহিবচোন কি কি কৰিলি তই তোমাক বস্তু আনিবলৈ অৰ্ডাৰ দিয় নেযাওঁ যা আজি মই কলকো ওলাই নেযাওঁ অ নহয় যাম বুলি ওলাই এতিয়া নগ'লে মায়ে কিজনী আকৌ বেয়া পায় বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ সিন ক্লাইমেক্সত ৰ'ব এইখিনিতে কাঁড়ডাল মাৰিব লাগিব আপুনি বহক সুৰেন্দ্ৰ মোহন কটকী এজন নামজ্বলা এডভকেট কোৰ্টত সঁচাক মিছা কৰি দিব পাৰে মিছাক সঁচা যুক্তিৰ কি প্ৰখৰতা সকলোৰে মুখে মুখে কেৱল কটকীৰ নাম হ'লে কি হ'ব সেইজন মানুহক এতিয়া বুজি পোৱা অনুভৱ কৰা মানুহেই নাই কিমান অকলশৰীয়া দেউতা এইটো মানি বেগ আৰু এয়া ঔষধ চা ঔষধৰ টোপলাটো মোক দে মাৰ ঔষধখিনি আপোনাক আকৌ কিয় দিম তোক মই দিবলৈ কৈছো নহয় তই যা এবাৰ যা নহয় আপোনালোকক কিবা লাগে বুলিহে ৰৈ আছো একে পাত চৰতে যা অনুভৱক অকলে বহুৱাই থৈ আহিছো চাহ একাপ দিব লাগে খবৰ নাই অ মানি বেগ বিচাৰি যায় যে টেবলেটখিনি কাঢ়ি ল'লে মই মানে কথাটো একো কেলকুলেশ্যন কৰিব পৰা নাইতো হ'ব হ'ব ইমান একেবাৰে কেলকুলেশ্যন কৰি মগজটোক কষ্ট দিব নালাগে মানি বেগটো লৈ যাম নে থৈ যাম দেউতা আপুনি ওলাই যোৱাৰ কথা কৈছিল যে যাওঁতে বস্তু এটা লৈ আহিবচোন কি কি কৰিলি তই তোমাক বস্তু আনিবলৈ অৰ্ডাৰ দিয় নেযাওঁ যা আজি মই কলকো ওলাই নেযাওঁ অ নহয় যাম বুলি ওলাই এতিয়া নগ'লে মায়ে কিজনী আকৌ বেয়া পায় তোক ভিতৰলৈ যাবলৈ কৈছো নহয় হ'ব দিয়ক খেলখন ড্ৰ হৈছে বুলি গম পাইছো এতিয়া এই লাতুমৰ গাতে দুখ হ'লকে তই নগ'লি যুঁজখিনি শেষ কৰাটো ভাল হ'ব আৰু সকলোৰে মনৰ পৰা বেয়া ভাববোৰ আঁতৰাই পেলাব লাগে মিছাইহে কৈছিলো হে মই যেনিবা নাজানো হে সৰু সৰু মানুহৰ সৰু সৰু কথা সৰু সৰু মানুহৰ হাঁহি আৰু বেথা এটুপ এটুপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা অমৰাৱতী বাহ